বাল আছো না কাতুৰিলা নাই কাতুৰিলা পুৰা জংগলী ষ্টাইলৰ ৰেডি আৰু অলপ কষ্টিউম পিন্ধি ল'ম আৰু এইফালে দা লৈ লৈ Ahí es el por ahí está. টাইম হৈ গ'ল 7টা মানে 8টা বজো কিন্তু পুৰা বাইপাছত আৰামছে খোজকাঢ়ি আছোঁ কেলে খোজকাঢ়ি আছোঁ গোটেইখিনি আপোনালোকক কৈ আছোঁ এটা ডাঙৰ প্ৰব্লেম যে ভিডিঅ'টো এতিয়া দেৰিকৈ ষ্টাৰ্ট কৰিছোঁ লগৰটোৱে বাইকখন লৈ গৈছে বাইকখন বহুত বেছি কালিৰ পৰা প্ৰব্লেম দি আছে কালি মানে একদম দিনৰ 1টা বজাৰ পৰা যুঁজি বাইকখন ঠিক কৰিছোঁ পুৰা গধূলি কিন্তু এতিয়া আৰামছে ওলাই মেলি আহিছোঁ এতিয়া আকৌ আগৰ দৰে প্ৰব্লেম দিছে মোহনবাৰী পাই গ'লো মোহনবাৰী ডিপু তেল ভৰাব গৈছোঁ তেলৰ কাৰণে অলপ প্ৰব্লেমটো দেখাইছে যেন লাগিছে তো তেল ভৰাই আৰামছে ওলাই যাম গৈ আছোঁ ধেমাজি ক'ত যাম কি একো গম পোৱা নাই অলপ বেছি টেনশ্যনত আছোঁ কিয়নো বাইকখনে প্ৰব্লেম দি থাকিলে ক'ৰবাত গৈ থাকিলে বহুত বেছি খং উঠে আৰু মাথা নষ্ট হয় সময় নষ্ট হয় ষ্টাৰ্টটো নলৈছে মানে এই দিছে মানে গৈছে এই দিছে তেলটো ভৰাই কি প্ৰব্লেম হয় সেইখিনি চাই লওঁ হয়তো বাইকখনে পুৰা খেল দেখাব যেন লাগিছে মোক বাইকে এনেকুৱা কৰা নাই ইমানখিনি ঘূৰিলোঁ ইমানখিনি গ'লোঁ তাৰ লগৰটো আহি গ'ল কি হ'ল কি নহ'ল ৰিজাল্টটো লৈ লওঁ ঠিকে আছে নাই এতিয়া চা তেল কম আছিলে তেলেই নাছিলে বঢ়িয়া ওকে ক্লিয়াৰ পুৰা ৰেডি তেল ভৰাইলত ঠিক হৈছে বুলি কৈছে কি হয় এতিয়া মোৰ চলালে গম পাওঁ अभी टकाटक है मैं ये गम पाई गलो माने कि तेलर कारण हो আছে प्रॉब्लम बैठो भाई अभी कोई टेंशन नहीं है ओके भिडिओ स्टार्ट करूँ नमस्कार मोर विश्वास आपलोकर मरम और आशीर्वाद एंड वेलकम बैक टू माय अनदर ब्लॉग एतिहा पूरा माइंड तो फ्रेश लगिছে जिरो टेंशन লৈ আছিলো আৰু ৰাতিপুৱা খোজ কাঢ়িলো পাই পাছত হেতুটো বহুত ভাল নামছে পাই গলো হি বকুল ওভাৰ ব্ৰিজ আৰু বগীবিলৰ ফিল্ডটো লৈ লওঁ অলপ বগীবিলৰ ফিল্ডটো ইয়াতে লৈ লৈছো বগীবিলো বেছি দূৰ নাই বাৰু আৰু পৰিৱেশ মজা ওয়েদাৰ মজা আৰু চাৰিওফালে এতিয়া দিনৰ গ্ৰীণ হৈ থাকে গ্ৰীণৰ মাজত যদি ৱাটাৰফল ওৱাও কি কম আৰু পৰিৱেশৰ নেচাৰ সোৱাদটোৱে বেলেগ হৈ যায় পোষ্টাত ৰখি আছে মানে মোৰ লগৰ এজন ধেমাজিৰ লোকেল ৰৈ আছে পাই গ'লো সি চুকাফা তিনিআলি ল'ব লাগিব ৰাইট ধেমাজি আছে ইয়াৰ পৰা 57 কিলোমিটাৰ মই এনেকুৱা দিনৰ ৰাইড কৰি বিশেষকৈ ভাল পাওঁ কাৰণ চাৰিওফালে পুৰা গ্ৰীণ কাৰণ চাৰিওফালে যেতিয়া গ্ৰীণ হৈ থাকে ন बहुत बेसी मजा लगे तो ताते जदि वाटरफल ताते जदि सेउजिया परिवेश बताह ओहो इमेजिन करे बहुत बेसी मजा लगे ओके वेलकम टू आवर बगीबिल ब्रिज और बगीबिलर मजरे दुई एटा फोटो क्लिक करो स्टोरी लगाई दियो इंस्टात और इंस्टाग्रामत जिखले फॉलो करे ने प्लीज इंस्टाग्रामत फॉलो करक आपलोक मरम आशीर्वाद सदाय बजाय राखक और जिखले चैनलটো सब्सक्राइब करे ने प्लीज आपलोक चैनलটো सब्सक्राइब करब और मजा एनका धमाका वीडियो आइब बगीबिल को टाटा बाय बाय करने का टाइम आ गया है ब्रदर और सिस्टर लोग अर्थात मेरे भाई और बहन लोग আপোনালোকে এটা বস্তু গম পাইছেনে আমাৰ চাৰিওফালে যিবিলাক সুন্দৰ ধুনীয়া পাহাৰ পৰ্বত থাকে সেইবিলাকৰ নিজা বহুত কেইটা বৈশিষ্ট্যতা থাকে তাৰে মই আপোনালোকক দুটা ক'ব বিচাৰোঁ পাহাৰবিলাক দেখিবলৈ দূৰৰ পৰাহে ধুনীয়া যেতিয়া আপুনি তাৰ ওচৰত যাব সৌন্দৰ্যতা একেবাৰে নাইকিয়া হৈ যায় আৰু দুই নম্বৰটো হৈ গ'ল আপোনালোকে এটা বস্তু জানেনে যে পাহাৰৰ ওচৰত আমি যিমান যাম পাহাৰটো সিমান দূৰত হৈ গৈ থাকে সেইটো এটা নিজা বৈশিষ্ট্য আৰু এই কেমেৰাত আহিছেনে গম পোৱা নাই কিন্তু দূৰৰ পৰা যিটো পাহাৰত মানে বাদলবিলাক আছে অৰ্থাৎ মানে ডাৱৰবিলাক আছে যিটো মজা ফিল লাগিছে সেইটো ওচৰত গৈ সেই ফিলটো পোৱা নাযায় আৰু এইফালে আমি পাই গ'লো সেই কোলা আছা ল'ব লাগিব আমি লেফ্ট OMG পাহাৰৰ ফিলটো বহুত দিনৰ মূৰত লৈছোঁ একদম মজা লাগিছে ৱেডাৰটো মজা আৰু অলপ গাত বতাহ লাগি আছে কি কম सुंदर नजारा देखते हुए हम जा रहे हैं अभी नीला इमान कम जैकेट लगाई जे ओके एफाले पूरा डिपु आहि गल एफाले आहि गल अलप गाँवलिया ठाई जगहत मैं आगतो आहिছো আৰু এই নৈখন দেখিছে সৰু যিখন নৈ মানে জান বুলি ক'ব লাগিব আৰু যিখিনি পানী বৈ আহিছে সেইখিনিটো পুৰা ৱাটাৰফলটো পৰা বৈ আহিছে ভালে আছে কিমান দিনৰ লগ পাইছো পুৰা এক বছৰ যিটো জায়গাত আহিছিলো সেইটো পুৰা সাসপেন্সৰ ৰাখিছিলো আহি গলো নীলখ মিছামাৰী আৰু এফালে আছে হুন্টুদা আৰু বহুত দিনৰ মই লগ পাইছো একদম ভালে আছে
আছো আছো ভালে আৰু মানে যোৱা বছৰতে আমি চিনাকি আৰু মই তেখেতৰ কণ্টেক্ট নম্বৰ লৈ গৈছিলোঁ জানো যে কেতিয়াবা সহায় হ'ব বা আমাৰ এইফালে যাব কেতিয়াবা বন্ধুত্বটো থাকি যাব সম্পৰ্কটো থাকি যাব সেইটোৱে আৰু আজি আমি ক'ত গৈ আছোঁ নীলক আমি মিছামাৰী ঝৰ্ণা এইটো ৱাটাৰফল আৰু তাতে যাম পুৰা এডভেঞ্চাৰ হ'ব আৰু এইদিকে দেখিছে পুৰা হাফ পেণ্ট চাফ পেণ্ট লগাই তো মজাকৈ গোটেইখিনি আপোনালোকক দেখাম আৰু এইফালে সঞ্জু আছে আৰু এইদিকে ফাটি যাব এইফালে ডিপু আৰু তোমাৰ নামটো সুমন বঢ়িয়া আৰু এইফালে আজি নিউ মেম্বাৰ মানে ভাল এজন নতুন বন্ধু আৰু এইটো নকওঁৱেই আৰু নমস্কাৰ আৰু ইয়াৰ চেনেলটো ডেছক্ৰিপশ্যনত লিংক থাকিব অলপ মৰম দি দিব ইয়াক মানে ইয়াক দিয়া আগত মোক দি ল'ব তাৰপৰা ইয়াক দি সেইটো মেইন হয় নেপটিজম তাৰ চা পুৰা লৈ লৈছে মানে পুৰা অলপ এডভেঞ্চাৰ হ'বতো জংঘলৰ মাজে মাজে একদম নৈৰ মাজে মাজে বাকী গোটেইখিনি দেখি পাব এনেকুৱা গ'ল য'ত মানে গোপ্ৰটো লগাইছিলোঁ পুৰা ড্ৰোন নাই ন এডভেঞ্চাৰ লুকছ দিবৰ কাৰণে তো সেইটো পাহৰি গৈছে চাবলৈ আপোনালোকক দেখাইছোঁ এইটো যাওক এইটো পুৰা লাঠিডাল লাগিছে এইডাল বনাই লৈছোঁ মানে পুৰা দীঘলকৈ চাওক পুৰা দীঘলকৈ মাৰিছোঁ এনেকৈ পুৰা আৰু এটা কথা আপোনালোকক ক'ব লাগিব যিকোনো চেম জেগাত আহিলে এক্সাইটমেণ্ট লেভেলটো অলপ কম থাকে কিন্তু বাকী গোটেইখিনি বেলেগে থাকে মানে কাৰণ জেগাটো চেঞ্জটো হয় ন এডভেঞ্চাৰ পুৰা শুৰু হৈ গয়া ভাই লোক এইফালে পুৰা এডভেঞ্চাৰ শুৰু ভাই লোক একবাৰ হাই বলতো পুৰা এডভেঞ্চাৰ শুৰু देसी जुगाड़ ड्रोन गरीब का ड्रोन है ये गॉड साउक तमाम मैंने वाटर को रही है साउक रही है साउक एकदम पूरा टमाटर साग ये मतलब किधर को वही ना बाबा ओ माय गॉड ফুল এডভেঞ্চাৰ ফুল মানে মস্তি যিটো মানে ইয়াত ট্ৰেকিং কৰিব লাগে যিটো শিলগুটি মাজে মাজে নৈ মাজে মাজে সেইটো পুৰা ফাটি যায় কি ঘাম চাম পুৰা ওলাই গৈছে ফুল ভিডিঅ' চাওক এইফালে পুৰা ৱাটাৰ ক্ৰছিং মাই গড এইফালে কেষ্টিনগৰ পুৰা শান্তিদা লৈ লৈছোঁ এইখন পিন্ধি যদি কলপাত পিন্ধি লওঁ তেতিয়াহ'লে লুকছটো কেনেকুৱা হ'ব ভাবি চাওক এইখন একদম উলিয়াই দিম এই পিন্ধি লওঁ খালি এইটো কাটি লওঁ এতিয়া কলপাত কাটি পিন্ধি লওঁ তাৰপৰা দেখাই আছোঁ চাওক ইয়াত আছে কলপাত গা পুৰা উলিয়াই ল'লোঁ আৰু এইফালে কলপাত কাটি লওঁ আৰু মাই গড পুৰা পানী আছে আৰু কোনো কেছ নাই হাবি মাজৰ জংঘল কাটিলেও কোনো কেছ নাই একে ঘাপত কিন্তু চিং খাইছে কিন্তু গৈ ক'ৰবাত পাইছেগে দা ওলাই গৈছিলে গাইজ ইয়াত বেটা আজি ৰাতি হৈ গৈছে অ'কে পুৰা কলগল হৈ গ'ল বোকা হৈ গৈছে লোৱা বাপৰে দল্লাল মানে গোটেইখন লৈ ল'লোঁ অ'কে এতিয়া কেছ নাই পুৰা অনা হৈ গ'ল এতিয়া কাটি লওঁ ধুনীয়াকৈ সেই ফুল আদিবাসীয়ে সময় হয় তো হওক আমাৰ পেণ্টটো মানে ছাকচেছফুল ফুল অন জংগলী পুৰা বনি গৈছে ই মানে নাগা ষ্টাইল মুখত অলপ কিবা অকণ লগালে পোৱা নাই ভাল আছিল ओके गाइस ताई यार एकदम कॉस्ट्यूम पूरा रेडी हो गल अभी मजा आएगा ना भिड़ो पूरा जंगली स्टाइल रेडी और ये पहले दाल ले जो
জংগলী লাগিছে না ক'ব ফুল ধামাকা প্ৰেগ আবাৰ ফুল ধামাকা লাইফত ফাৰ্ষ্ট টাইম এক্সপিৰিয়েঞ্চ buka Allah kan boleh aduh apa deh gitu reaction capture koyo pana GoPro re kor pora aile o gaju duri arile bhale ashe bhalo শুনো কোর পুরা আইলি বন্তি জোর না পুরা আইলা কাতুরিলা নাই কাতুরিলা বো কাতুরিলা নাই সন কেমেনৰ ৰিএকচনটো ললে বেয়া দিগদাৰ হৈছে কিন্তু চালি কিনে পুৰা চাইছো মই আহি গল বুলি মই বাকাটো বেলেগ মাৰ দিছো না মই বাকাটো বেলেগ দি দিছো আৰু ওই চল কাক মৰম চেনে পুৰা ফটো চটো মাৰিলে অলপ ইউনিকত আহি গ'লো পুৰা অদ্ভুত ৰিয়েকশ্যন কিন্তু ইয়াত কেপচাৰ কৰিব নোৱাৰিলোঁ মানে শ্বটটো ল'ব নোৱাৰিলোঁ তো ৱাটাৰফলটো পুৰা ওচৰত যাওঁ কেনেকৈ কি পাওঁ জোনাকৰ মাজতে প্ৰকৃতিৰ गाइस एमजे रिएक्शन देखिबले एमजे रिएक्शन दे सब फोटो मारिছে गाइस सब